বিচারি অমার ইখা করি যাব নামিব আখার রেগনি নমস্কার মই দীপ্তি ইসলাম মই অবসরপ্রাপ্ত ডেপুটি রেজিস্ট্রার কোকরাঝার আৰু লগতে মই সাংস্কৃতিক লগত জড়িত হওঁ আৰু মোৰ ঘৰ চাপৰ গাজিপাৰাত হয় আজি সংবাদ মেলখন আয়োজন কৰাৰ মূল উদ্দেশ্য হৈছে যে মই এখন অসমীয়া বোলছবি অর্থাৎ অসমীয়া কথা ছবি নির্মাণ কৰি আছো সেই সংক্রান্তত মই আজি সংবাদ মেলখন আয়োজন কৰিছোঁ আৰু এই ছবিখন এখন একশন ধর্মী ছবি আৰু ইয়াত মই অসমৰ পুৰণি আৰু নতুন চামক লৈ পেলাই ছবিখন আৰম্ভ কৰিছোঁ নামটো হৈছে ছবিখনৰ বীৰ বুলি ছবিখন ইতিমধ্যে আমাৰ এডিটিং চলি আছে এডিটিঙৰ কামৰ প্ৰায় শেষৰ ফালে আহিছে আৰু কেইমাহমান পিছত আমি ছবিখন ৰাইজৰ আগত মুকলি কৰি দিব পাৰিম আমাৰ ছবিখনত অভিনয় কৰিছে অকল গুৱাহাটীৰে নহয় মুম্বাই কলকাতা আৰু অসমৰ ন পুৰণি শিল্পীয়ে এই ছবিখনৰ একশনধর্মী ছবি সেইকাৰণে আমি মুম্বাই আৰু কলকাতাৰ পৰা ফাইট ডিৰেক্টৰক আনি পেলাই আমি ছবিখনৰ একশ্যন ছিকুৱেঞ্চবিলাক আমি কৰিছোঁ ছবিখনত আমাৰ মেইন অসমৰ দুজন ভেটাৰনাৰী পুৰণি শিল্পী যেনেকুৱা ভৱেশ দাস মুকুল দাস ভৱেশ দাস এজন খুব চোখা আৰু এজন খুব জনাজাত শিল্পী মুকুল দাস অসমীয়া ছবি যিমান হৈছে মেক্সিমাম ছবিতে মুকুল দাসে অভিনয় কৰিছে গতিকে তেখেত দুজন এজন মানে এই ছবিখনত অভিনয় কৰি আমাৰ ছবিখনৰ মানে যিটো ৰং সলনি কৰি দিছে ছবিখনত গান গাইছে আমাৰ অসমৰ প্ৰখ্যাত জনাজাত আপোনালোকৰ মৰমৰ জুবিন গাৰ্গ প্ৰিয়ংকা ভৰালী কোকিল সিংহ এইবিলাকে আমাৰ ছবিখনত গান গাইছে অঁ চিনেমাখনৰ কাহিনীটো মোৰ নিজে লিখা মই নিজে লিখিছোঁ চিনেমাখনৰ কাহিনী পৰিচালনা মই আৰু অসমৰ বা ভাৰতবৰ্ষৰ প্ৰখ্যাত মানে জনাজাত পৰিচালক নাৰায়ণ শীলে আমাৰ ছবিখন অসমত ৰিলিজ হ'ব মুম্বাই কলকাতা আৰু বাংগালোৰত এই তিনিটা ঠাইতো একে সময়তে ৰিলিজ হৈ যাব আৰু সেইখিনি আমি চেষ্টা কৰি আছোঁ আমাৰ ব্যয় ইতিমধ্যে প্ৰায় 70 লাখমান গুচি গৈছে মোৰ প্ৰথম ছবি গোৱালপৰীয়া চাৰিয়া নাযাইছে চেঙেৰা বন্ধু বুলি পৰা মই বহুত গোৱালপৰীয়া চিনেমা বনালোঁ গোৱালপৰীয়া আদিবাসী এছামিজ ইভেন কি মোৰ ছবিত কাম কৰা আগ্ৰহ দেখুৱাইছিল আমাৰ অসমৰ জনাজাত প্ৰয়াত বিজু ফুকনে আৰু বিজু ফুকনে মোক নিজে কৈছিলে যে মই গোৱালপৰীয়া চিনেমাত কাম কৰিম তেতিয়া মই বিজু ফুকনক মাতি আনি পেলাই মই সোণাৰ ভাইৰে বুলি এখন ছবি কৰিছিলোঁ তাত আমাৰ এটা বেয়া দিন চলি আছিলে অসমীয়া ছবি জগতত কিন্তু এতিয়া আমি এটা ভাল দিন অহাৰ সংকেত পাইছোঁ বৰঞ্চ আমি দেখিবলৈ পাইছোঁ চাপ'জ ডক্টৰ বেজবৰুৱা এতিয়ালৈকে চলি আছে কেইটামান হলতো ডক্টৰ বেজবৰুৱা এতিয়ালৈকে হাজফুল মাৰি আছে গতিকে আমি আশা কৰোঁ যে আমাৰ অসমীয়া ছবিৰ এটা সুদিন আহিছে আমাৰ প্ৰযোজকবিলাক বা পৰিচালকবিলাক যাতে এটা কাম পায় অভিনেতাবিলাকে যাতে কাম পায় সেইটো ভগৱানৰ ওচৰত মোৰ মানে এটা মানে প্ৰাৰ্থনা যে আমি যাতে অসমীয়া ছবি জগতখন আৰু এখোপ আগুৱাই যাব পাৰোঁ ৰাইজক কৈছোঁ যে আপোনালোকে অসমীয়া ছবি চাওক কোনো এজন প্ৰযোজক বা পৰিচালকে ছবি বেয়া কৰিব নোখোজে চবেই ভাল কৰিব খোজে যেনেকৈ মই চেষ্টা কৰিছোঁ
নারায়ণ শিলার ময়দানে চেষ্টা করেছে সব পরিচালকে চেষ্টা করেছে ছবি এখন আহক ভাল করে রাইজে মনোরঞ্জন করক সেইকাৰণে মই ৰাইজক কম আপোনালোকে অসমীয়া ছবি যিয়ে নহওক কিয় যোনে নকৰক কিয় আপোনালোকে আহি চাওক চাই পেলাই আপোনালোকে মনোৰঞ্জন কৰি যাওক আৰু আমাৰ অসমীয়া ছবি জগতৰ যিটো ইণ্ডাষ্ট্ৰী সেই ইণ্ডাষ্ট্ৰীটো যাতে মৰি নাযায় সেই ইণ্ডাষ্ট্ৰীটো যাতে ধপে ধপে ওপৰৰ ফালে চলি যায় সেইটো আপোনালোকে